Hey, welcome back guys. তো আজিৰ ভিডিঅ'টো আপোনাক স্বাগতম। আজিৰ ভিডিঅ'টো মই আপোনালোকক কম Oppo Reno 7 সিৰিজৰ বিষয়। তো ইয়াৰে Oppo Reno 7 সিৰিজটো ফ্লিপকাৰ্টত কৰি দিছে লিষ্ট। তো ইয়াতে ফ্লিপকাৰ্টত কি লিষ্ট কৰিছে আৰু কেতিয়া লঞ্চ হ'ব স্মাৰ্টফোনটো গোটেইবিলাক আৰু প্ৰাইচৰ বিষয়ে কম। তো চাই থাকক ভিডিঅ'টো শেষলৈকে ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, প্লাছ নিলম নিক চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কমেন্টত জনাব আপোনালোকে Oppo Reno 7 সিৰিজ ল'ম বুলি ভাবিছে নেকি বা আপোনালোকে Oppo Reno কিবা আগতে ইউজ কৰিছিলে নেকি বা নতুন স্মাৰ্টফোন আপোনালোকে কিবা আপগ্ৰেড কৰিম বুলি ভাবিছে নেকি তেতিয়া কমেন্টত সেইবোৰ জনাবলৈ নাপাহৰিব। তো বেছি মই ৱেষ্ট নকৰি আজিৰ ভিডিঅ'টো স্টাৰ্ট কৰো। roll the intro. তো ইয়াতে Oppo Reno 7 সিৰিজৰ লঞ্চিং ডেট চাব গলে Oppo Reno 7 সিৰিজৰ লঞ্চিং ডেট হ'ব 4th ফেব্ৰুৱাৰী। যদি মই মোৰ নিজৰ মাইন্ডটো লগাও তেতিয়াহলে এনেকুৱা লাগে যে হিয়তে ভ্যালেন্টাইন উইকক টাৰ্গেট কৰি আছে। ভ্যালেন্টাইন উইকক মানে বাবু সোনা বিলাকে গিফট দিব স্মাৰ্টফোন আৰু তাতে Oppo Reno 7 ইমান থিন আৰু ইমান থিকনেস টাইপৰ মোবাইল মানে দেখাত একদম সেক্সি লুক আছে এটা। তো বেছি মই বাবু সোনাত ৱেষ্ট নকৰি আমি বেক কেমেৰাৰ ফালে হও। তো বেক কেমেৰাত ইয়াতে পাব আপোনালোকে Sonyৰ IMX 766 কেমেৰাৰ সাপোৰ্ট মানে সেন্সৰৰ সাপোৰ্ট। লগতে ইয়াতে যদি আপোনালোকে ফ্ৰন্ট কেমেৰাৰ ফালে চাব যায় ফ্ৰন্ট কেমেৰাটো ইয়াত পাব ওয়াৰ্ল্ডৰ ফাৰ্ষ্ট এই কাৰণে কৈছো যে এইটো Oppo এক্সক্লুসিভলি বনাইছে Sonyৰ লগত লগ হৈ কেনে। তো ইয়াতে পাব Sonyৰ IMX 709 নামৰ সেন্সৰটো মানে কেমেৰাৰ সাপোৰ্ট। তো নেক্সট হাইলাইট কৰিছে Oppo যে Oppoৰ যিবিলাক Reno সিৰিজ আছে Reno সিৰিজৰ সকলোতকে বেছি ঠিক মানে স্মাৰ্টফোনটো বা থিন স্মাৰ্টফোনটো হ'ব Reno 7 সিৰিজৰ স্মাৰ্টফোন কেইটা আৰু ইয়াতে স্মাৰ্টফোনটো হ'ব 7.45 mm ৰ থিকনেস আৰু যত আপোনালোকে দেখা পাইছে যে আপোনালোকে কিমান বেছি স্লিম পাব স্মাৰ্টফোনটো আৰু Oppo কোৱামতে এইটো Renoৰ যিবিলাক স্মাৰ্টফোন আছে Oppo Renoৰ সেই Reno স্মাৰ্টফোন বিলাকৰ ভিতৰত সকলোতকে বেছি স্লিম স্মাৰ্টফোনটো হ'ব এইটো। স্লিমৰ কথা কৈ থাকোতে ডিজাইন হৈ যায় ন অবিয়াসলি ডিজাইনৰ আপোনালোকে যদি বেক সাইডৰ ডিজাইনটো চাব যায় বেক সাইডত আপোনালোকে কিছুমান শুটিং ষ্টাৰৰ ডিজাইন পাব যিটো মানে কি Oppo শুটিং ষ্টাৰ ডিজাইন বুলি কৈছে আৰু ইয়াতে আপোনালোকে বেক সাইডত পাব 1.2 মিলিয়ন মাইক্ৰো লাইনস কিছুমান পাব আপোনালোকে টেক্সচাৰ হিচাপে যেটো শুটিং ষ্টাৰ বুলি কৈছে ন এনেকুৱা শুটিং ষ্টাৰছ আপোনালোকে 1.2 মিলিয়ন শুটিং ষ্টাৰৰ মাইক্ৰো লাইনস কিছুমান দেখা পাব যত মানে কি বহুত বেছি ধুনিয়া কৰাত সহায় কৰে মোবাইলটোৰ লুকটো। নেক্সট Oppo Reno 7 সিৰিজটোত কি স্মাৰ্টফোন থাকিব Oppo Reno 7 সিৰিজটোত দুটা স্মাৰ্টফোন থাকিব এটা থাকিব Oppo Reno 7 আৰু এটা থাকিব Oppo Reno 7 Pro। Oppo Reno 7 টোৰ যদি প্ৰাইচৰ ফালে চাব যাও Oppo Reno 7 টোৰ প্ৰাইচটো হ'ব 28000 ৰ পৰা ষ্টাৰ্টিং বা ইয়াতকে অলপমান কম হ'ব পাৰে বা ইয়াতকে অলপমান বেছি হ'ব পাৰে এইটো এক্সাক্ট নহয় আৰু অন দা আদাৰ হেণ্ড আমি যদি Oppo Reno 7 Pro ৰ আমি প্ৰাইচ চাব যাও 48000 ৰ পৰা ষ্টাৰ্টিং বা 48000 ৰ কম হ'ব পাৰে বেছি হ'ব পাৰে অলপমান বাস বা দেখিনিয়ে হ'ব। নেক্সট Oppo Reno 7 ৰ ডিসপ্লেৰ ফালে চাব গলে তো ইয়াতে আপোনালোকে 6.43 ইঞ্চেছৰ AMOLED ডিসপ্লে পাব যত পাব আপোনালোকে 90 হাৰ্টজৰ ৰিফ্ৰেছ ৰেটৰ ডিসপ্লে আৰু অন দা আদাৰ হেণ্ড আপোনালোকে যদি Oppo Reno 7 Pro ৰ ফালে চাব যায় তো ইয়াতে আপোনালোকে ডিসপ্লেখন পাব 6.55 ইঞ্চেছৰ AMOLED ডিসপ্লে যত পাব আপোনালোকে 120 হাৰ্টজৰ ৰিফ্ৰেছ ৰেটৰ ডিসপ্লে আৰু বেটাৰীৰ ফালে চাব গলে বেটাৰী আপোনালোকে পাব ইয়াতে 4500 mAh ৰ বেটাৰী যত পাব আপোনালোকে 65 ওয়াটৰ ফাষ্ট চাৰ্জিংৰ সাপোৰ্ট। তো আজিৰ এই ভিডিঅ'টোত বাস এইখিনি আছিল মই আপোনালোকক কৈ দিলো যে ফ্লিপকাৰ্টত কেনেকৈ লিষ্ট কৰিছে বাকি কি লিষ্ট কৰিছে হাইলাইট কি আছিল স্মাৰ্টফোনটোৰ কেমেৰাটো আপোনালোকে বাবাল পাবই পাব। তো কমেন্টত জনাওক আপোনালোকৰ স্মাৰ্টফোনটো চাই কেনে মানে কি স্পেসিফিকেশনখিনিৰ বিষয়ে জানি কেনে কেনেকুৱা লাগিল ভিডিঅ'টো ভাল লাগিল লাইক কৰিব শ্বেয়াৰ কৰি দিব পাৰে আপোনালোকৰ ফ্যামিলিৰ হৈতে বা যোনে কিনিব বিচাৰি আছে বা যোনে জানিব বিচাৰি আছে Oppo Reno 7 সিৰিজৰ বিষয়ে হিয়তক শ্বেয়াৰ কৰিব পাৰে। তো আজিৰ এই ভিডিঅ'টোত বাস এইখিনিয়ে কমেন্টত আপোনালোকে জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিল। তো আজিৰ এই ভিডিঅ'টোত বাস এইখিনি হোৱাকালি আমি লগ পাম ঠিক একে সময়তে তেতিয়ালৈকে পিছ আপ ওকে বাই।